এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে ৰঙিয়াৰ পশ্চিম খিতাৰা গাঁওবাসীৰ। ছয় সাত বছৰৰ কম হোৱা নাই, ধৰক যেতিয়া আৰম্ভ হৈছিল তেতিয়াতে প্ৰথম বছৰতে কৈছিল যে পানী মোটামুটি হ'ব এই অঞ্চলত। ছয় বছৰ আগতে বহু লাখ টকা খৰচ কৰি নিৰ্মাণ কৰা হৈছিল এই পানী যোগান আঁচনি, কিন্তু আজিলৈ এই অঞ্চলৰ ৰাইজে এটুপি পানীও খাবলৈ পোৱা নাই। বৰ্তমান পানী পোৱা নাই আৰু পানীটো তাৰমানে আজি ছয় সাত বছৰে হ'ল এইটো তাৰমানে কৰি থোৱা আছে। ইয়াতে কিন্তু এনে কৰ্মচাৰীও আছে, কিন্তু কৰ্মচাৰী আজি গ'লে আমি দেখাও পোৱা নাই, হেৰি কৰাও নাই। আৰু পানীটো কিন্তু আমাৰ ইয়াতে বহুত দৰকাৰে আৰু পানীটো দিব বুলি কৈ থাকে, কিন্তু পানীটো আমি আজি গ'লে পোৱা নাই। নামত দুগৰাকী চকীদাৰ আৰু খালাচী নিয়োগ কৰা হৈছিল যদিও পানী যোগান প্ৰকল্পটোৰ চাৰিওফালে হাবি বনে আৱৰি ধৰিছে। পকীবেৰ আৰু দৰ্জা খিৰিকীবোৰ জহি খহি গৈছে। এই চেণ্টাৰৰ পৰা মোটামুটি ধৰক বৃহৎ এলেকা গুৰগুচি পশ্চিমীত এটা বৃহৎ অঞ্চল এটা আগুৰি আছে, ইয়াৰ পৰা পানীটোৰ মতে চাপ্লাই দিয়া কথা আছিল, কিন্তু আজিলৈকে কিন্তু আমি মানে পানী নাপালোঁ। স্থানীয় ৰাইজে জনায় যে নিৰ্মাণ কৰা দিন ধৰি আজিলৈ এই আঁচনিটো আৰম্ভ হোৱা নাই। আঁচনিটো অতি সোনকালে কাৰ্যকৰী কৰি তুলিবৰ বাবে অনুৰোধ জনায়। পানীটো মানে খুবেই প্ৰয়োজনীয় এইখিনি অঞ্চলত, গতিকে মই ভাবোঁ চৰকাৰ ধৰক চৰকাৰক আমি বিভাগীয় কৰ্তৃপক্ষকো জনাইছোঁ, চৰকাৰকো জনাইছোঁ, চৰকাৰে ইতিমধ্যে আমাৰ যিটো স্থানীয় বিধায়ক তথা মন্ত্ৰী তেখেতকে আমি জনাইছোঁ, তেখেতে কৈছে যে হৈ যাব এইবছৰ হৈ যাব, কিন্তু ধৰক কোৱাটো আজি চৰকাৰ মোটামুটি পৰিৱৰ্তন হ'বলে হ'ল, কিন্তু আজিলৈকে আমি পানী মানে মুখ দেখা নাপালোঁ। গতিকে এই প্ৰতিবেদন দেখাৰ পিছত খাৰ পাবনে ৰঙিয়া সমষ্টিৰ বিধায়ক ভৱেশ কলিতাই নে এনেদৰে এটুপি বিশুদ্ধ খোৱা পানীৰ নামত হাহাকাৰ কৰিব লগাত পৰিব অঞ্চলটোৰ ৰাইজে। ধৰক আমি এইটোৱে দাবী কৰোঁ যে এই অঞ্চলটোৰ হৈ মই দাবী কৰিছোঁ যে সোনকালে অন্তত এই অঞ্চলটোত পানী যোগান আঁচনিটো ব্যৱস্থা কৰিব লাগে। সেয়া হয়তো পৰৱৰ্তী পৰ্যায়ত হ'ব লক্ষণীয়।